নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেনএম ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ এইটো ভিডিঅ'ত মই HS ছেকেণ্ড ইয়াৰৰ ইডুকেশ্যন কিতাপখনৰ এটা খুবেই ইম্পৰ্টেণ্ট লেচন শিক্ষণ, এই লেচনটোৰ পৰা পৰীক্ষাত আহিবলগীয়া যিমানবোৰ সম্ভাৱ্য কমন কুৱেশ্যন এনচাৰ হ'ব পাৰে মই গোটেইবিলাক ডিছকাছ কৰিম। চ' তোমালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিবা। প্ৰথম কুৱেশ্যনটো হ'ল শিক্ষণ কি। এই লেচনটোৰ এইটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ আৰু পৰীক্ষাত বহুবাৰ আহিও গৈছে। এইটো ইয়াৰ উত্তৰটো হ'ল যিবোৰে আমাক প্ৰকৃতি সলনি কৰে আৰু অমাৰ্জিত সহজাত প্ৰতিক্ৰিয়া বা আচৰণ পৰিশোধিত কৰে। সেইবাবে আমি ক'ব পাৰোঁ যে অভিজ্ঞতাৰ যোগেদি প্ৰতিক্ৰিয়া বা আচৰণ পৰিৱৰ্তন বা পৰিশোধন কৰাই হৈছে শিক্ষণ। কুৱেশ্যনচ নম্বৰ টুটো হ'ল শিক্ষণৰ প্ৰধান বৈশিষ্ট্যবোৰ লিখা। এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ইয়াৰ উত্তৰটো হ'ল শিক্ষণৰ প্ৰধান বৈশিষ্ট্যবোৰ হ'ল নম্বৰ ওৱান, শিক্ষণ এক সাৰ্বজনীন প্ৰক্ৰিয়া। নম্বৰ টু, নতুন অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ বাবে শিক্ষণ সংঘটিত হয়। নম্বৰ থ্ৰী, উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজত সংযোগ স্থাপনেই হ'ল শিক্ষণ। কুৱেশ্যনচ নম্বৰ থ্ৰীটো হ'ল প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিক্ষাৰ প্ৰধান বৈশিষ্ট্যবোৰ লিখা। ইয়াৰ উত্তৰটো হ'ল প্ৰচেষ্টা আৰু ভুল পদ্ধতিৰ শিক্ষাৰ প্ৰধান বৈশিষ্ট্যবোৰ হ'ল নম্বৰ ওৱান, প্ৰচেষ্টা আৰু ভুল শিক্ষণ এক ক্ৰমাগত প্ৰক্ৰিয়া। নম্বৰ টু, এই পদ্ধতিৰ মূল হৈছে পুনৰাবৃত্তি। নম্বৰ থ্ৰী, এই পদ্ধতিত শুদ্ধ প্ৰচেষ্টাৰ উদ্দেশ্যে ভুল প্ৰচেষ্টা ত্যাগ কৰা হয়। নম্বৰ ফ'ৰ, ইয়াৰ অন্ধযান্ত্ৰিক শিক্ষণ পদ্ধতি বোলা হয়। নম্বৰ ফাইভ, মানুহ আৰু জন্তু উভয়ে এই পদ্ধতিৰ যোগেদি শিকে। কুৱেশ্যনচ নম্বৰ ফ'ৰটো হ'ল প্ৰচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতি দেশৰ দ্বাৰা সমৰ্থিত আছিল। ইয়াৰ উত্তৰটো হ'ল থৰ্ণডাইক। এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। কুৱেশ্যনচ নম্বৰ ফাইভটো হ'ল গেছেন্সটো এটা ডেছ শব্দ। ইয়াৰ উত্তৰটো হ'ল গেছেন্সটো এটা জাৰ্মান শব্দ। কুৱেশ্যনচ নম্বৰ ছিক্সটো হ'ল অনুশীলনৰ নীতি দেশৰ দ্বাৰা প্ৰকাশিত হৈছিল। ইয়াৰ উত্তৰটো হ'ল অনুশীলনৰ নীতি এডৱাৰ্ড লি থৰ্ণডাইকৰ দ্বাৰা প্ৰকাশিত হৈছিল। কুৱেশ্যনচ নম্বৰ ছেভেনটো হ'ল শিক্ষণৰ মূল নীতিসমূহ কি কি, এই নীতিসমূহ শ্ৰেণীকোঠাত কেনেকৈ ব্যৱহাৰ কৰা হয় আলোচনা কৰা। এইটো তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' ভালকৈ চাবা এইটো। ইয়াৰ উত্তৰটো হ'ল শিক্ষণৰ মূল নীতিসমূহ হ'ল নম্বৰ ওৱান, প্ৰস্তুতি নীতি। এই নীতিয়ে বিশ্বাস কৰে যে এজন শিক্ষাৰ্থীয়ে কোনো বিষয় শিকিবৰ বাবে দৈহিকভাৱে মানসিকভাৱে প্ৰস্তুত হোৱাৰ প্ৰয়োজন। নম্বৰ টু, ফলাফল নীতি। এই নীতিৰ মতে শিক্ষণ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰে। যদিহে কোনো কাৰ্যৰ ফলাফল ভাল হয় তেতিয়াহ'লে শিক্ষাৰ্থীয়ে পুনৰ কাৰ্য কৰিবলৈ উৎসাহিত হোৱা দেখা যায়। আনহাতে যদিহে কাৰ্যটোৰ ফলাফল আশাপ্ৰদ নহয় তেতিয়াহ'লে শিক্ষাৰ্থীয়ে সেই কাৰ্য কৰিবলৈ নিৰুৎসাহিত হয়। শিক্ষণৰ এই নীতি সন্তুষ্টি আৰু অসন্তুষ্টিৰ নীতি বা আনন্দ আৰু বেদনাৰ নীতিৰ বোলা হয়। নম্বৰ থ্ৰীটো হ'ল অনুশীলনৰ নীতি। এই নীতিয়ে বিশ্বাস কৰে যে শিক্ষণৰ বাবে অনুশীলনৰ প্ৰয়োজন। এই নীতিৰ মতে যদিহে অনুশীলন চলি থাকে শিক্ষণ প্ৰক্ৰিয়াও শক্তিশালী হয়। আনহাতে অনুশীলন বা চৰ্চা এৰি দিলে শিক্ষণ প্ৰক্ৰিয়াও দুৰ্বল হৈ পৰে। কুৱেশ্যনচ নম্বৰ এইটটো হ'ল শিক্ষণ হৈছে অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ যোগেদি আচৰণ সংশোধন কৰা কাৰ্য বহলাই লিখা। এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ইয়াৰ উত্তৰটো হ'ল মনোবিজ্ঞানী গেইটেই কৈছিল যে শিক্ষণ হৈছে অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ যোগেদি কৰা আচৰণ সংশোধন কাৰ্য, কিয়নো জীৱ মাত্ৰই কিছুমান জন্মগত প্ৰবৃত্তিৰ দ্বাৰা পৰিচালিত। এই জন্মগত প্ৰবৃত্তিবিলাকত অমাৰ্জিত বা অপৰিশোধিত আচৰণো সোমাই থাকে। যিহেতু মানুহৰ বিচাৰ শক্তি আছে সেয়েহে আমি কিছুমান কৌশল বা উপায়ৰ অৱলম্বনৰ যোগেদি আমাৰ অমাৰ্জিত বা অপৰিশোধিত আচৰণবোৰৰ পৰিৱৰ্তন কৰি উন্নত কৰিব পাৰোঁ। আমি ভিন্ন পৰিৱেশৰ লগত সমাযোজন কৰিবলৈ যাওঁতে বহুতো জ্ঞান অভিজ্ঞতা লাভ কৰে। এই অভিজ্ঞতাসমূহে আমাৰ জন্মগত প্ৰতিক্ৰিয়া বা আচৰণসমূহ পৰিশোধিত কৰে আৰু এয়াই হৈছে শিক্ষণ। অৰ্থাৎ শিক্ষণ হৈছে অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ যোগেদি কৰা আচৰণৰ সংশোধন কাৰ্য। কুৱেশ্যনচ নম্বৰ নাইনটো হ'ল দেহ শিক্ষণৰ অনুবন্ধন তত্ত্বৰ এজন প্ৰৱৰ্তক আছিল। ইয়াৰ উত্তৰটো হ'ল আলভাৰ পেবলভ শিক্ষণৰ অনুবন্ধন তত্ত্বৰ এজন প্ৰৱৰ্তক আছিল। কুৱেশ্যনচ নম্বৰ টেনটো হ'ল অন্তৰ্দৰ্শন শিক্ষণ কেনেকৈ সম্ভৱ হয় উপযুক্ত উদাহৰণেৰে ব্যাখ্যা কৰা। ইয়াৰ উত্তৰটো হ'ল অন্তৰ্দৰ্শন শিক্ষণ, এই পদ্ধতিৰ মতে শিক্ষণ কাৰকত্য ব্যক্তিৰ অন্তৰ্দৰ্শন বিশেষ প্ৰয়োজন। সামগ্ৰিকতাবাদী মনোবিজ্ঞানীসকলে শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন পৰীক্ষা নিৰীক্ষা চলাই এই সিদ্ধান্তত হয় যে ব্যক্তিৰ অন্তৰ্দৰ্শন কৰি কাৰিকাৰ্যৰ যোগেদিহে প্ৰকৃততে শিক্ষা লাভ কৰা সম্ভৱ। কোনো নতুন পৰিস্থিতিত সমস্যা, এইটো সমস্যা হ'ব লাগিছিল, টাইপিঙত মিষ্টেক হৈছে, সমাধানৰ উদ্ভৱ কৰিবলৈ বা কোনো নতুন কাৰ্যত দক্ষতা আয়ত্ত কৰিবলৈ হ'লে সেই সমস্যা আৰু পৰিস্থিতিৰ এক সামগ্ৰিক ৰূপ উপলব্ধি কৰাত অত্যন্ত প্ৰয়োজন, কিয়নো সেই সমস্যা বিভিন্ন সমাধানৰ উপায় আমাৰ মনলৈ আহে আৰু তেতিয়া আমি কোনো সমস্যা নতুন পৰিস্থিতিৰ সামগ্ৰিক ৰূপ উপলব্ধি কৰাৰ বিষয়টো অতি তাৎপৰ্যপূৰ্ণ কথা। ইয়াকে অন্তৰ্দৰ্শনৰ দ্বাৰা শিক্ষণ আখ্যা দিয়া হৈছে। অন্তৰ্দৰ্শন পদ্ধতিত শ্ৰেণীকোঠাত অতি লাভজনকভাৱে ব্যৱহাৰ কৰিব পৰা যায়। অন্তৰ্দৰ্শন শিক্ষা পদ্ধতিৰ দ্বাৰা বিভিন্ন ছাত্ৰৰ ব্যক্তিগত
প্ৰতিভা বিকাশ কৰিব পৰা যায়, ছাত্ৰৰ নিজৰ স্বাধীন চিন্তাৰ প্ৰয়োগ কৰাত সহায় কৰে, প্ৰতিভাশালী ছাত্ৰৰ দৃষ্টি প্ৰতিভা বিকাশ কৰাত সহায় কৰে, বিজ্ঞানী ভূগোল আৰু আদি পঢ়াওঁতে শিক্ষকে প্ৰতিটো সমস্যা বা বিষয় সামগ্ৰিকভাৱে ছাত্ৰৰ আগত দাঙি ধৰিব লাগে, তেতিয়াহে শিক্ষাৰ্থীৰ কাৰণে অৰ্থপূৰ্ণ আৰু তাৎপৰ্যপূৰ্ণ হ'ব। মণ্টেছৰী পদ্ধতি, প্ৰজেক্ট মেথড, ডেল্টন আঁচনি আদিত এই শিক্ষাদানৰ নীতি গ্ৰহণ কৰা হয়। চ' এই কুৱেশ্যনছটো তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' ভালকৈ চাবা, আৰু ইয়াতে টাইপিং কেইটামান মিষ্টেক হৈছে, চ' তোমালোকে সেইটো শুধৰাই ল'বা নিজে। কুৱেশ্যনছ নাম্বাৰ 11 হ'ল প্ৰচেষ্টা আৰু ভুল শিক্ষণ পদ্ধতিৰ শৈক্ষিক অৱদানৰ বিষয়ে চমুকৈ লিখা। ইয়াৰ উত্তৰটো হ'ল এই শিক্ষণ পদ্ধতি এডৱাৰ্ড থৰ্ণডাইকৰ সহযোগবাদ শিক্ষণ তত্ত্বৰ ওপৰত প্ৰতিষ্ঠিত। তেওঁৰ মতে শিক্ষণ হ'ল উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজৰ সংযোগ সমাধান ফল, চমুকৈ ইয়াক এছাৰ চুক্তি বোলে। পৰিৱেশে উদ্দীপক স্বৰূপে ব্যক্তিৰ ওপৰত ক্ৰিয়া কৰে আৰু ব্যক্তিয়ে সংবেদনৰ জৰিয়তে তাৰ প্ৰতি প্ৰতিক্ৰিয়া কৰে। উদ্দীপক আৰু প্ৰতিক্ৰিয়াৰ মাজত এই চুক্তি বা সংযোগ ক্ৰিয়াৰ পুনৰাবৃত্তি শক্তিশালী কৰিব পাৰি। আমি যেতিয়া কোনো এটা বিষয় নতুনকৈ শিকিবলৈ চেষ্টা কৰোঁ, তাক তৎক্ষণাত বুজা বা আয়ত্ত কৰা সম্ভৱ নহয়। আমি যেতিয়ালৈকে কৃতকাৰ্য লাভ কৰিব নোৱাৰোঁ তেতিয়ালৈকে বাৰে বাৰে চেষ্টা কৰিব লাগে। ক্ৰিয়াৰ পুনৰাবৃত্তিয়ে ভুল নাইকিয়া কৰে আৰু শুদ্ধ প্ৰচেষ্টা অৱলম্বন কৰাত সহায় কৰে। প্ৰাৰম্ভিক প্ৰচেষ্টাত ভুলৰ সংখ্যা বেছি, কিন্তু প্ৰচেষ্টাৰ পুনৰাবৃত্তি ভুলৰ সংখ্যা ক্ৰমান্বয়ে হ্ৰাস কৰে। এইদৰে সময়ৰ পৰিমাণো এই ক্ষেত্ৰত ক্ৰমান্বয়ে হ্ৰাস হৈ আহে, শেষত ভুল নোহোৱা হয় আৰু ফলত শিক্ষণ সংঘটিত হয়। কুৱেশ্যনছ নাম্বাৰ 12 আৰু একেবাৰে শেষৰ কুৱেশ্যনছটো হ'ল ফলাফলৰ নীতিটো ব্যাখ্যা কৰা। এইটো তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট। চ' ভালকৈ চাবা এইটো। ইয়াৰ উত্তৰটো হ'ল এই নীতিৰ মতে শিক্ষণ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰে। যদিহে কোনো কাৰ্যৰ ফলাফল ভাল হয় তেতিয়াহ'লে শিক্ষাৰ্থীয়ে পুনৰ কাৰ্য কৰিবলৈ উৎসাহিত হোৱা দেখা যায়। আনহাতে যদিহে কাৰ্যটোৰ ফলাফল আশাপ্ৰদ নহয় তেতিয়াহ'লে শিক্ষাৰ্থীয়ে সেই কাৰ্য কৰিবলৈ নিৰুৎসাহিত হয়। শিক্ষণৰ এই নীতি সন্তুষ্টি আৰু অসন্তুষ্টিৰ নীতি বা আনন্দ বেদনাৰ নীতিও বোলা হয়। চ' তোমালোকে যদি এই ভিডিঅ'টো চাই ভাল পালা, তোমালোকৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা, আৰু চেনেলটোত যদি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেতিয়াহ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিবা, আগলৈ এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে। থেংক ইউ ছ' মাছ। জয় অসম।